হ্যালো এভরিওয়ান, এয়া হৈছে DEEর ফাইনেল মেরিট লিষ্ট। এয়া মেরিট লিষ্ট প্রকাশ পালে ইয়াতে যিসকল কন্ট্রেকচুয়াল টিচারে স্পেশিয়াল রিক্রুটমেন্ট ড্রাইভত এপ্লাই করেছিল তেওঁলোকৰ নামবোৰ ইয়াতে প্রকাশ পাইছে। আৰু সেপ্টেম্বৰৰ 2 তাৰিখে তেওঁলোকৰ গুৱাহাটী খানাপাৰাত থকা ভেটেনারি কলেজ প্লেগ্রাউণ্ডলৈ মান নিমন্ত্ৰণ দিয়া হৈছে। তাতে সেপ্টেম্বৰৰ 2 তাৰিখে তেওঁলোকক এপইণ্টমেণ্ট লেটাৰবোৰ বিতৰণ কৰা হ'ব। ইয়াতে কাৰ কাৰ নিজৰ নিজৰ নামবোৰ আছে চাব পাৰিব। এয়া হৈছে এডভাৰটাইজমেণ্ট নম্বৰৰ এগেইনষ্টত থকা DEEৰ ফাইনেল মেৰিট লিষ্ট। গতিকে কণ্ট্ৰেকচুৱেল টিচাৰৰ এতিয়া আৰু বেছি সংখ্যক ৰৈ নগ'ল। যিসকলে নিজেই এপ্লাই নকৰিলে তেওঁলোক ৰৈ গ'ল, কিন্তু যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ চাকৰি নিয়মীয়া হৈ গ'ল। কংগ্ৰেচুলেশ্যনছ তেওঁলোকক, আৰু তেওঁলোকৰ নামবোৰ ইয়াতে প্ৰকাশ পাইছে। গতিকে এতিয়া যিসকল DEEৰ এই 5,500টা পোষ্টৰ ফ্ৰেছ কেণ্ডিডেটখিনি আছিল তেওঁলোকেও আৰু বেছিদিন হয়তো ধৈৰ্য ধৰিব নালাগিব। তেওঁলোকৰো মেৰিট লিষ্টবোৰ সোনকালে পাব্লিছ হ'ব, কাৰণ চৰকাৰে একেবাৰে ছিষ্টেমেটিক ধৰণে কৰিছে। আগতে কণ্ট্ৰেকচুৱেল টিচাৰ্ছখিনিক ৰেগুলাৰ কৰি ল'লে, এইটো এটা খুবেই প্ৰশংসনীয় কাম হ'ল। এতিয়া এই কণ্ট্ৰেকচুৱেল টিচাৰ্ছখিনি বহুতে হয়তো এই কণ্ট্ৰেকচুৱেল টিচাৰ্ছৰ বহুতখিনিয়ে যি নিয়মীয়া নিযুক্তি আছিল তাতে এপ্লাই কৰি থৈ দিছিলে। যি 5,500টা LPUPৰ পষ্ট আছে, 5,550টা LPUPৰ পষ্ট আছে, তাতে নিশ্চয় তেওঁলোকে এপ্লাই কৰিছিল। এতিয়া তেওঁলোকে আৰু নিজৰ নিজৰ নামবোৰ তাৰ পৰা কাট গ'লেও তেওঁলোকৰ কোনো আপত্তি নাথাকিব, কাৰণ তেওঁলোকে আৰু ভেৰিফিকেশ্যনত নাযাব। তেওঁলোকৰ যিহেতু চাকৰিবোৰ নিয়মীয়া হৈয়ে গ'ল। ইয়াতে দেখিছে যিসকল কণ্ট্ৰেকচুৱেল টিচাৰ্ছ আছিল আৰু এই স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভত এপ্লাই কৰিছিল, এই 24,700গৰাকী শিক্ষকৰ চাকৰি নিয়মীয়া হৈ গ'ল। এতিয়া যি LPUPৰ 5,550টা পদৰ আবেদন ইতিমধ্যে সম্পূৰ্ণ হৈছে, আৰু তাৰেও মেৰিট লিষ্ট হয়তো অতি সোনকালে আমি দেখিবলৈ পাম। গতিকে আপোনালোকে এতিয়া নিশ্চিন্ত হৈ থাকিব পাৰে, কাট অফ এইবাৰ বহুখিনি কমি যাব, আৰু চৰকাৰে যিহেতু ছিষ্টেমেটিকভাৱে গৈ আছে, গতিকে এনেকুৱাকৈ গৈ থাকিলে আপোনালোকৰ কাৰণেও খুবেই ভাল। গতিকে আপোনালোকৰ চিনাকি যিসকল কণ্ট্ৰেকচুৱেল ছাৰ বাইদেউ আছে তেওঁলোকক জনাই দিব যে ছেপ্টেম্বৰৰ 2 তাৰিখে তেওঁলোকৰ আবেদন পত্ৰসমূহ গুৱাহাটী খানাপাৰাৰ ফিল্ডৰ পৰা ল'ব লাগিব। এয়া আপোনালোকক যদি কোনোবাক এই লিষ্টখন লাগে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাব। কমেণ্ট ছেকশ্যনত জনালে মই আপোনালোকক ফাইনেল ছিলেক্ট লিষ্টখন দি দিম। এইখিনি আছিল, ধন্যবাদ।